অসমে কি স্থান পালে সেই বিষয়ে দেশজুৰি বা আমাৰ ৰাজ্যজুৰি বহুত আলাপ আলোচনা হৈছিল। তাৰ পৰিপ্ৰেক্ষিতত নীতি আয়োগৰ বিষয়াসকলৰ সৈতে আমি এছ ডি জি গোলৰ ওপৰত এটা সম্যক আলোচনা কৰিছিলোঁ। এছ ডি জি গোল এনেকুৱা যে ইয়াত তিনিটা দিশত ৰাজ্যসমূহক কেটেগৰাইজেশ্যন কৰে। এটা এটা কাভাৰেজ হৈছে যাক তেওঁলোকে এচিভাৰ্ছ বুলি কয়, সেইটো হ'ল আটাইতকৈ টপ ব্ৰেকেট। তাৰপিছত ছেকেণ্ড ব্ৰেকেটটো কয় তেওঁলোকে পাৰফৰ্মাৰ, অৰ্থাৎ যোনে পাৰফৰ্ম কৰিছে কিন্তু এচিভ কৰিব পৰা নাই। আৰু থাৰ্ড ব্ৰেকেটটো হ'ল এছপাইৰেণ্ট, অৰ্থাৎ এছপাইৰেণ্টৰ পৰা পাৰফৰ্ম যায়, পাৰফৰ্মৰ পৰা এচিভাৰ্ছ হয়। 2000 আমাৰ যিটো এইখন বছৰে বছৰে প্ৰকাশ হয় আৰু 2018 চনত অসম আছিলে এছপাইৰেণ্ট কেটেগৰীত, তাৰমানে আটাইতকৈ যিটো থাৰ্ড লেভেল অফ পিৰামিডত যিটো তৃতীয় পৰ্যায় আছিলে, উই ৱেৰ ইন এছপাইৰেণ্ট কেটেগৰী আৰু আমি নম্বৰ পাইছিলোঁ 49। এইবাৰ যদিও চাৰ্টখন চাই আমি ক'লোঁ যে অসমে ভাল পাৰফৰ্ম কৰিব পৰা নাই, আচলতে অসমৰ এইবাৰ যিটো পাৰফৰ্মেঞ্চ সেইটো আমি পাৰফৰ্মাৰ কেটেগৰীলৈকে আমি উন্নত হৈছিলোঁ, ফ্ৰম এছপাইৰেণ্ট টু পাৰফৰ্মাৰ। আৰু টোটেল যদি আমি স্ক'ৰ চাওঁ, 2018ত আমি স্ক'ৰ পাইছিলোঁ 49 আৰু এইবাৰ আমি স্ক'ৰ পাইছোঁ 57, অৰ্থাৎ আমি যোৱাবাৰতকৈ 18তকৈ 19ত আমাৰ ফলাফল ভাল হৈছিলে। কেইটামান আজি আমি আলোচনা কৰি দেখিছোঁ যে তেখেতসকলে আমাক জনালে যে এই গোটেইখিনি কাম কৰোঁতে তেওঁলোকে NFSH 4, নেশ্যনেল ফেমিলি হাউজহোল্ড ছাৰ্ভে 4 ব্যৱহাৰ কৰিছে। 4ৰ অৰ্থটো হ'ল যে 2014 NFSH 4 বেচিকেলি ৰেফাৰ এবাউট দ্য ছাৰ্ভে কণ্ডাক্টেড ডিউৰিং 2014 and 2015। NFSH 5, যেনেকৈ আমাক এতিয়া ইলেক্ট্ৰিফিকেশ্যন আমাক 30% ঘৰত হোৱা বুলি ৰিপৰ্টটোত দেখুৱাইছে, আমাৰ ইলেক্ট্ৰিফিকেশ্যন হৈছে 100%। পাৰ্থক্যটো এইকাৰণে আছে যে দে আৰ ইউজিং NFSH 4 ডাটা, NFSH 5 ডাটা এতিয়াও অহা নাই বা এভেইলেবল হোৱা নাই। গতিকে অসমৰ পাৰফৰ্মেঞ্চ বহুতখিনি ডেটেড ডাটাৰ ওপৰত, অৰ্থাৎ বহুতো পুৰণা ডাটাৰ ওপৰত এছেছ কৰা হৈছে। দ্বিতীয়তে অসমত তেওঁলোকে কৈছে যে জেণ্ডাৰ পেৰিটি অসমত নাই, অৰ্থাৎ অসমৰ মহিলা পুৰুষৰ আক্ৰোশৰ বহুত বলি হয় বুলি ইয়াত এটা কথা উল্লেখ আছে। এই ডেটাবিলাক আপোনালোকেও জানে যে আমাৰ অসমত নাৰী পুৰুষৰ সমান অধিকাৰ বুলি, ইগালিটেৰিয়ান ছচাইটি বুলি আমি বহুত সদায় আমি দাবী কৰোঁ আৰু যথাৰ্থতে আমি এখন ইগালিটেৰিয়ান ছচাইটি। কিন্তু থানাত FIR মহিলাসকলে বেছি ৰেজিষ্টাৰ কৰে কাৰণে অসমত তেওঁলোকে জেণ্ডাৰ ইকুৱেলিটি নাই বুলি কয়। এতিয়া উত্তৰ প্ৰদেশ আদি ৰাজ্যত হয়তো FIR কম হ'ব পাৰে যে মানুহৰ থানাত যোৱাৰ অধিকাৰে নাই, উদাহৰণ হিচাপে কৈছোঁ, কিন্তু অসমত সকলো থানাত যাব পাৰে কাৰণে, গ'লে কেছ ৰেজিষ্টাৰ হয় কাৰণে আমাৰ ৰেজিষ্ট্ৰেশ্যন অফ ক্ৰাইম নম্বৰটো বেছি হৈ যায়। আমি নীতি আয়োগক অনুৰোধ কৰিছোঁ যে এই দিশবিলাকত আচলতে থানালৈ যোৱাটো পজিটিভ নে নিগেটিভ, এই বস্তুবিলাকৰ ওপৰতো, এই ডাটাবিলাকৰ ওপৰতো এটা সম্যক চৰ্চা হ'ব লাগে।
এটা নম্বৰ আছে অসম পিছুৱাইছে যে বিধানসভাত মহিলা বিধায়কৰ সংখ্যা কম তাৰ কাৰণে অসমে জেণ্ডাৰ ইকুৱেলিটিত পিছুৱাই গৈছে গতিকে সেইটো ঠিক গভৰ্ণমেণ্টৰ ওপৰত ইয়াৰ কোনো কথা নাই মানুহে যদি মহিলাক ভোট দি জিকোৱা নাই বা জিকাইছে সেইটোৰ লগত চৰকাৰ এখনক তাৰ লগত এছেছ কৰিব পৰা নাযায় গতিকে নীতি আয়োগে আমাক এইটোকে কৈছে যে দিছ ইজ এ ভেৰি কমপ্লেক্স এণ্ড এছেছমেণ্ট কমপ্লেক্স ডেটা য'ত অকল গভৰ্ণমেণ্টে নহয় তাত ব্যক্তিগত মানুহৰ জীৱন ধাৰণো ইয়াত ৰিফ্লেক্ট কৰে গতিকে আজি আমি গোটেই কথাখিনি খুব ভালকৈ বুজি লৈছোঁ আৰু ভৱিষ্যতৰ দিনত আমি NFSS 5 ডাটা আহিলে অসমৰ পাৰফৰ্মেঞ্চটো বহুত ভাল হ'ব বুলি আমি ভাবিছোঁ কিন্তু ইন বিটুইন 2018 and 2019 আসাম হেজ প্ৰগ্ৰেছ অসম পিছুৱাই অহা নাই যিটো প্ৰথম অৱস্থাত ডেটাটো চাই আমিও বুজি পোৱা নাছিলোঁ তেওঁলোকে আমাক বুজাই দিছে যে অসমে 18ত পাইছিলে 47 মাৰ্কছ 49 আৰু এইবাৰ আমি পাইছোঁ 57 আৰু উই হেভ মাইগ্ৰেটেড ফ্ৰম এছপাইৰেণ্ট কেটেগৰীৰ পৰা আমি পাৰফৰ্মাৰ কেটেগৰীলৈকে আমি উন্নত হৈছোঁ গতিকে এই কথাখিনি আপোনালোকক মই জনাই থৈছোঁ দ্বিতীয়তে আজি আমি আৰু এখন গুৰুত্বপূৰ্ণ সভা কৰিছিলোঁ সেইখন হ'ল নেচাকৰ লগত নৰ্থ ইষ্ট ছেটেলাইট এপ্লিকেশ্যন পুৰা ফুল নামটো হ'ব নৰ্থ ইষ্ট ছেটেলাইট এপ্লিকেশ্যন চেণ্টাৰ অৰ্থাৎ স্পেচৰ পৰা তেওঁলোকে আমাক ডেটা দিয়ে বানপানীৰ পিছত মথাউৰিটো কিমান ভাঙিলে কিমান পইণ্ট ভাঙিলে তাৰ কথাখিনিও স্পেচৰ পৰা তেওঁলোকে ক'ব পাৰে থ্ৰু ছেটেলাইট সীমান্তত কোনোবাই কাৰোবাৰ মাটি বেছিকৈ দখল কৰিলে নেকি সেইটো ছেটেলাইট পিকচাৰ তেওঁলোকে আমাক দিব পাৰে গুৱাহাটীৰ পাহাৰত আজিৰ দিনটোত কোনোবাই মাটি দখল কৰিব গৈছে নেকি তাৰো ছেটেলাইট পিকচাৰ তেওঁলোকে আমাক দিব পাৰে আজি কোনোবা জেগাত বন সম্পদত মানুহ সোমাইছে নেকি আৰু ইভেন এই ৰাস্তাটো আমি কাম কৰিবলৈ ঠিকাদাৰক দিছিলোঁ ৰাস্তাটো সম্পূৰ্ণ নোহোৱাকৈ বিল লৈছে নেকি এনেকুৱা ধৰণৰ ছেটেলাইট ডেটাও তেওঁলোকে আমাক দিব পাৰে তাৰ কাৰণে আমি এখন তেওঁলোকৰ পৰা আমি একশ্যন প্লেন আজি আমি বনাবৰ কাৰণে বহিলোঁ আৰু অনাগত দিনত অসমৰ ডেভেলপমেণ্ট জাৰ্ণিত বিকাশৰ যাত্ৰাত আমি ছেটেলাইটৰ সহায়ৰ ছেটেলাইট চিত্ৰৰ আমি সহায় লোৱাৰ বাবে সিদ্ধান্ত লৈছোঁ আনকি বানপানী আহিলেও তেওঁলোকে 48 ঘণ্টা আগত আমাক ক'ব পাৰিব লাইটনিং আহিলেও তেওঁলোকে আমাক কিছু আগত জনাব পাৰিব আৰু এই বছৰ মেলেৰিয়া জাপানিজ এনকেফেলাইটিছ বেছি হ'ব নেকি তাৰো ডেটা তেওঁলোকে আমাক আগতীয়াকৈ দিব পাৰিব চ' ইট ইজ এ ভেৰি ৱাইডাৰ এপ্লিকেশ্যন একক্ৰছ ভেৰিয়াছ ছেক্টৰছ আৰু সেইকাৰণে আজি আমি ইয়াতে আলাপ আলোচনা কৰিলোঁ যাতে অনাগত দিনত এই নেচাকৰ লগত এখন MOU কৰি আমি অসমৰ বিকাশৰ যিটো গতি তাক এটা ছাইণ্টিফিক বা বিজ্ঞানসন্মত আমি ৰূপ এটা আমি দিব পাৰোঁ তৃতীয়তে এই দুয়োখন সভা হৈ যোৱাৰ পিছত অসমত মাইক্ৰ' ফাইনেন্স ক্ৰেডিট লৈ আমি কিছু চিন্তা চৰ্চা কৰি আছিলোঁ আৰু সেই দিশত মাইক্ৰ' ফাইনেন্স এজেঞ্চি বিশেষকৈ বন্ধন বেংক নৰ্থ ইষ্ট স্মল ফাইনেন্সিয়েল বোৰ্ড আৰু আমাৰ ইয়াৰ আৰোহণ ফাইনেন্সিয়েল ছাৰ্ভিচ আৰু MFIN অৰ্থাৎ যি মাইক্ৰ' ফাইনেন্স কোম্পানীসকলৰ যিটো সংস্থা সেই সংস্থাটোৰ লগতো আমি দীঘলীয়াভাৱে আজি এমাহৰ পৰা কথা বতৰা পাতি আছিলোঁ মাইক্ৰ' ফাইনেন্সৰ সময়ত আপোনালোকে জানে যে নিৰ্বাচনৰ সময়ত ভাৰতীয় জনতা পাৰ্টীৰ হৈ মই যেতিয়া বক্তব্য ৰাখিছিলোঁ
প্ৰতিখন সভাতে মই কৈছিলোঁ যে দুখীয়া মহিলাক মাইক্ৰো ফাইনেন্সৰ পৰা ৰেহাই দিয়া হ'ব। অৰ্থাৎ ইনভাৰ্টেটৰ ভিতৰত দুখীয়া শব্দটো মোৰ প্ৰতিটো বক্তব্যতে আছিলে আৰু আপোনালোকে সেইটো ইচ্ছা কৰিলে ভিডিঅ' ক্লিপিংবিলাকো চাব পাৰিব। গতিকে আমি যিয়েই কৰিব লাগিব দুখীয়া আৰু আৰ্তজনৰ কাৰণে কৰিব লাগিব। আপোনাৰ মোৰ দৰে মানুহৰ কাৰণে আমি কৰিলেতো মানুহে কোৰ্টতো যাব পাৰে যে ধনী মানুহৰ কাৰণে আপোনালোকে কিয় কৰিছে। গতিকে প্ৰথম কথা আমাৰ লক্ষ্যটো হ'ল যে দুখীয়া আৰু আৰ্তজনৰ কাৰণে আমি কৰিব লাগিব। দুখীয়া বুলি কওঁতে কোন দুখীয়া তাৰ ওপৰত আমি আলাপ আলোচনা কৰি ল'ব পাৰোঁ যে ঠিক আছে, পকা ঘৰ এটাও দুখীয়াই হ'ব পাৰে যদি ভিতৰত অৱস্থাটো বেয়া, এটা বেলেগ কথা। কিন্তু বেছিকেলি আমি নিৰ্বাচনত দুখীয়া আৰু দৰিদ্ৰ আৰু আৰ্তজনৰ লোন ৰেহাইৰ কথাহে কৈছিলোঁ। আমি কোনো ধনী মানুহৰ লোন ৰেহাইৰ কথা কোৱাও নাছিলোঁ আৰু এইটো কৰা উচিতো নহয়। চতুৰ্থতে আমি নিৰ্বাচনৰ সময়ত কৈছিলোঁ যে অসমৰ মহিলাই 12,000 কোটি টকা বৰ্তমানলৈকে তেওঁলোকে 12,500 কোটি টকাৰ তেওঁলোকে লোন লৈছে। আমি সময়ত আপোনালোকক গোটেই কথাখিনি তথ্য দিম কেবিনেটত যোৱাৰ পিছত। দীৰ্ঘকালীন আলোচনাৰ পিছত MFI ইনষ্টিটিউটসকলে আমাক এই লোনৰ পৰিমাণ 8,200 কোটিলৈকে কমাই দিয়াৰ বাবে সিদ্ধান্ত লৈছে। কিয় কমাইছে তাৰ কাৰণ কেইবাটাও আছে। এটা হ'ল তেওঁলোকৰ কোনোবা জেগাত ৰিজাৰ্ভ বেংকৰ নৰ্মছ তেওঁলোকে ভায়লেট কৰিছিল, অৰ্থাৎ MFI নিয়ম মতে 1,25,000 টকাৰ ওপৰত কোনেও কাকো লোন দিব নোৱাৰে টোটেল। কিন্তু তেওঁলোকে ক'ৰবাত ক'ৰবাত 2,00,000লৈকেও দি দিছিলে। সেই 75,000 টকা তেওঁলোকে নিজে ৰেহাই দিব লাগিব। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই কৈছিলে যে এটা লোন এগৰাকী মহিলাক একে সময়তে তৃতীয়বাৰতকৈ চতুৰ্থবাৰ দিব নোৱাৰে। গতিকে যিখিনি লোন ফোৰ্থ টাইম হৈ গৈছিল, এগৰাকী মহিলাক কোনিটোৱে দিছে সিটোৱে দিছে, 4বাৰ হৈ গ'ল, তো 4বাৰ হ'লে তেতিয়া 4 নম্বৰ লোনটো ৰিজাৰ্ভ বেংকৰ পেৰামিটাৰত নপৰে। যিটো আমাৰো বিধানসভাত আইনখন আমি যি পাছ কৰিলোঁ, গেজেট কৰিলোঁ, কালি কোনোবাই কৈছে যে আইনখন পেলাই থোৱাইছে, এইটো নহয়। আইন হেজ বিন নটিফাইড, গভৰ্ণৰৰ চহী হৈ গ'ল, আইনখন নটিফাই কৰি দিয়া হ'ল। এতিয়া এইখিনি তেওঁলোকে কৰাৰ পিছত আমাক ইণ্টাৰেষ্টৰ ফালৰ পৰাও কিছু ৰেহাই দিয়াৰ পিছত টোটেল এতিয়া টাৰ্গেট গ্ৰুপটো হ'ল 8,250 কোটি টকা। অৰ্থাৎ যিটো আগত আমি 12,500 কোটি টকা বুলি ভাবিছিলোঁ, 4,000 কোটি টকা এটা আমি আলাপ আলোচনাৰ জৰিয়তে আমি তেওঁলোকৰ পৰা কনচেশ্যন এটা ল'বলৈ সক্ষম হৈছোঁ। এতিয়া 3টা প্ৰশ্ন থাকিব। সেইটো হ'ল, যেতিয়া আমি কোনোবা মহিলাক লোন মাফ কৰি দিম, তেতিয়া সেই মহিলাগৰাকীৰ যিটো চিভিল স্ক'ৰ বুলি কয় বেংকৰ লোন লোৱা, NPA হৈ যাব, আৰু চিভিল স্ক'ৰ বেয়া হৈ গ'লে চৰকাৰে লোনটো ঘূৰাই দিলেও তেওঁলোকে ভৱিষ্যতে আৰু বেংকৰ পৰা কোনো লোন ল'ব নোৱাৰে। অৰ্থাৎ এইটো বেংকৰ নিয়ম যে মোৰ যদি মই লোন ঘূৰাই দিয়া নাই, এবাৰ যদি মোৰ নামটো NPA হিচাপে লিষ্টত গুচি গ'ল, তেতিয়া সেই মহিলাগৰাকী বা মহিলাগৰাকীৰ ঘৰখনে ভৱিষ্যতে আৰু লোন ল'ব নোৱাৰে। এই কথাটো আমি দৃষ্টি ৰাখিব লাগিব যে আমি সকলোকে যদি ঋণ কৈছোঁ, ঋণ আমি ৰেহাই দিলোঁ, ৰিলিফ দিলোঁ, তেতিয়া এই মহিলা গোটেই 22 লাখ মহিলাই আৰু কেতিয়াও বেংকৰ পৰা ভৱিষ্যতে কনকলতা হওক, NRLM হওক, আন আঁচনিবিলাকৰ পৰাও বেংকৰ লোন নাপাব। সেইকাৰণে আমি 3টা কেটেগৰী কৰিব সিদ্ধান্ত কৰিছোঁ। এটা কেটেগৰী হ'ল যে যিসকলে লোন ধুনীয়াকৈ ঘূৰাই আছে, কোনো সমস্যা নাই, 5 লাখ 6 লাখ এনেকুৱা মহিলা আছে যোনে আজিৰ দিনতো লোন ঘূৰাই আছে। তেওঁলোকে মই কি কৈছোঁ, মোৰ মিটিঙত কি হৈছে, মই ইলেকশ্যনত কোৱা কথাটোতো এটা পলিটিকেল ষ্টেটমেণ্ট, এইটোতো চৰকাৰৰ ষ্টেটমেণ্ট নহয়। গতিকে তেওঁ তাৰ ভিতৰত বিজেপিক কথা ছাপৰ্ট নকৰা মানুহো আছে যে আমাৰনো বিজেপিৰ কিবা ইলেকশ্যনত মিটিঙত কথা কৈছে, তাক লৈ আমি কি বৰ্ডাৰ
আমিতো ভোটেই দিয়া নাই, গতিকে ইয়াৰ লগত আমাৰ কি কথা আছে? সেইটো মই বিজেপিৰ নেতা হিচাপে কোৱা কথা, যি বৰ্ডাৰ নহয়, কিন্তু তেওঁলোকে লোন ঘূৰাই আছে। এটা তেওঁলোকক যদি আজিৰ দিনত আমি কওঁ যে লোন ঘূৰাই দিব নালাগে, লোন আপোনাক ৰেহাই কৰি দিম, এই মানুহখিনিয়ে মোক প্ৰশ্ন কৰিব যে ভৱিষ্যতে মই আকৌ লোন পাম নে নাপাম বেংকৰ পৰা, তেওঁলোকেতো নাপাব। সেইকাৰণে আমি তেওঁলোকক কৰিব খুজিছোঁ কি, এজ এ প্ৰম পেয়াৰ, যে আপোনালোকে বেংকৰ লগত ধুনীয়া লেনদেন কৰি ৰাখিছে, কোনো প্ৰব্লেম নাই, গতিকে আপোনালোকক আমি এটা উদগনি দিম। যদি 50,000 টকা লোন আছে, ঘূৰা ঘূৰি কৰি আছে, আমি তেওঁলোকক 25,000 টকা এটা দি দিলোঁ ওৱান টাইম, যে আপোনালোকে কাম কৰি আছে, ভাল কৰি কাম কৰি থাকক, আৰু আপোনালোকে আমাৰ ফালে চকু দিব নালাগে। কোনে কি প্ৰেছত কৈছোঁ নাই কোৱা এইবিলাক নাচাব, ভাল মহিলাৰ দৰে আপোনালোকে লোন ঘূৰাই দি আছে, কৰি আছে, ভগৱানে আপোনালোকক শক্তিও দিছে, লোনৰ টকা দি কোনোবাই মুৰ্গী ফাৰ্ম খুলিছে, ব্ৰইলাৰ খুলিছে, ব্যৱসায় কৰি আছে, আৰু ভৱিষ্যতে আৰু আগত যোৱাৰ সপোন আছে। গতিকে তেওঁক আমি যদি ৱেভাৰ দিব যাওঁ, চিভিলত তেওঁৰ স্ক'ৰটো বেয়া হৈ যাব, কিন্তু তেওঁ তিনিটা বেনিফিট পাব। টোটেল লোনটো যদি 1,25,00,000 ওপৰত আছে, লগে লগে লোন উইল বি কাম ডাউন টু 1,25,000 আফটাৰ ক্লিনিং অফ ডেটা। যদি তেওঁ চতুৰ্থ মানুহৰ পৰা লোন লৈছে, লাষ্ট লোনটো তেওঁ ঘূৰাই দিব নালাগে, দা ফোর্থ, বেংকে নিজে সেইটো ক্লিন কৰি ল'ব। আৰু আমি কি কৰিম, যে আপোনালোকে ধুনীয়াকৈ ঘূৰাই দি আছে, আপোনালোকৰ একাউণ্টত চৰকাৰে এটা উদগনিমূলক পুৰস্কাৰ দিলে, যে এইটো আপোনালোকক আমি 25,000, 20,000, 30,000 এটা দিলোঁ, আপোনালোক চলি থাকক। কাৰোবাৰ লোন দিব বাকী আছে 25,000, আমি তেওঁক দি দিলোঁ যে আপোনাক আমি 20,000 টকা দিলোঁ, তেওঁক বেংকৰ একাউণ্টত দিলোঁ, তেওঁ বেংকত দিলেও দিলে, নিদিলেও নাই, ইট ইজ আপ টু দেম, কাৰণ তেওঁলোকৰতো বেংকৰ লেনা দেনা ক্লিয়াৰ, গতিকে তেওঁলোকে সেই টকাটো বেলেগ কামতো ব্যৱহাৰ কৰিব পাৰে। সেইটো হ'ল এটা কেটেগৰি। ছেকেণ্ড এটা কেটেগৰিটো হ'ল যে লোন ধুনীয়াকৈ ঘূৰাই দি আছিলে, কিন্তু এইকেইদিন গভৰ্ণমেণ্টখন অহাৰ পিছত মনৰ উৎসাহতে লোনটো ঘূৰাই নিদিয়া হৈ গ'ল। নিদিয়া হোৱাত এইটোক কয় অভাৰ ডিউ, নট এন পি এ। ছেকেণ্ড কেটেগৰি ইজ অভাৰ ডিউ। এই অভাৰ ডিউ কেটেগৰীৰ মহিলাসকলে যদি লোন ঘূৰাই দিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকক আমি আকৌ উদগনিও দিম, প্লাছ অভাৰ ডিউ এমাউণ্টটো চৰকাৰে ঘূৰাই দিব, যাতে এন পি এটো ষ্টেণ্ডাৰ্ড হৈ যায়, আৰু আপোনালোকে ধুনীয়াকৈ কাম কৰি থাকক, কোনো অসুবিধা নাই, সুন্দৰ কৰি চলি থাকক। এইটো হ'ল ছেকেণ্ড কেটেগৰি, যে আমি অভাৰ ডিউ এমাউণ্টটো ঘূৰাই দিলোঁ বোলে হিমন্ত বিশ্ব শৰ্মাৰ টিভি ষ্টেটমেণ্ট শুনিতো আমি লোন নিদিয়া হৈ গ'লোঁ, লোন দি আছিলোঁ। নহয় নহয় বাইদেউ, লোন দিয়া নাছিলে, একমাহ যে লোন দিয়া নাই, তাৰ পইচাটো আমি দি দিম, প্লাছ আপোনাক এটা উদগনিও দিম যে আপুনি ধুনীয়াকৈ পইচা ঘূৰাই আছিলে। চ' এইটো হ'ল ছেকেণ্ড কেটেগৰি। থাৰ্ড কেটেগৰিটো আহিব যে নহয়, মই আৰু ভৱিষ্যতে বেংকতো লোন ল'ব নোখোজোঁ, মোৰ কোনো ব্যৱসায়ো কৰিব ইচ্ছা নাই, যিহেতু আপুনি ইলেকশ্যনত কৈছিল মোক ৰেহাই দিয়ক বুলি, আমি ৰেহাই দিম তেওঁ। তেওঁ আহি গ'ল ৰেহাই, কিন্তু ৰেহাই যিসকলে ল'ব, সেই ৰেহাই লোৱাসকলে হয়তো ভৱিষ্যতে বেংকৰ পৰা আন ঋণ আদি বেংকে তেওঁলোকক নিদিব, বিকজ দে আৰ অলৰেডি এন পি এ বুলি চিভিলত কেটেগৰাইজেশ্যন হৈ গৈছে। গতিকে ভৱিষ্যতে তেওঁলোকে বেংকত লোন পাই থাকিব নাই পোৱা, সেইটোত আমি চৰকাৰৰ কথা নাই, সেইটো যি নৰ্মছ আছে, বেংকিং নৰ্মছ আছে, নৰ্মছ উইল ফ'ল'। কাৰণ আপোনালোকেও যদি ক্ৰেডিট কাৰ্ডত টকা খৰচ কৰে, চিভিলত স্ক'ৰটো সোমাই যায়, আৰু সেইমতে ভৱিষ্যতৰ বেংকৰ লোনৰ গতিধাৰাটো নিৰ্ধাৰিত হয়। এই তিনিওটা কাম কৰিব যাওঁতে আমাৰ ওৱান আৰু টুত আমাৰ একো কণ্ডিশ্যন নাথাকে। ছাপ'জ নাম্বাৰ ওৱান মই ঘূৰাই দি আছোঁ, ঘূৰাই দি থাকিম, মোক আপোনাক খালি মই এটা পুৰস্কাৰ দিব লাগে, পুৰস্কাৰটো শকত পুৰস্কাৰ হ'ব, আৰু যাৰ 2-3 লাখ টকা লোন আছে তাতো নামি আহিব 1,25,00,000 অট'মেটিকেলি এজ এ পাৰ্ট অফ ক্লিনিং প্ৰচেছ, আৰু 1,25,00,000ৰ ওপৰতো আমি আপোনাক এটা উদগনি দি দিলোঁ, যে আপুনি কাৰোবাৰ লোন আছে 30,000 টকা, আমি 25,000 দি দিলোঁ,
কাবার লোন আছে 50,000 টাকা, আমি 30,000 টাকা দি দিলো, কারণ তেওঁলোকৰ লেনদেন কৰি আছে ধুনিয়াকৈ, কোনো অসুবিধা নাই, বন্ধনৰ ওপৰতো তেওঁলোকৰ কমপ্লেইন নাই, নর্থ ইষ্ট ফাইনেন্সিয়াল বেংকৰ ওপৰতো কমপ্লেইন নাই, আৰু তেওঁলোকে কৈছে যে আমিতো বিচৰাই নাই, আমি শুনিছিলোহে ইলেকশ্যনৰ মিটিঙত, গতিকে এইটো এটা বেলেগ কেটেগরি, তেওঁলোকক আমি দিগদার কৰিব খোজা নাই, কিন্তু তেওঁলোকে দি আজিও দি আছে ঘূৰাই এই মুহূৰ্তটো, গতিকে তেওঁলোকক যিহেতু ইমান ধুনীয়াকৈ ঘূৰাই দি আছে, কোনো কথা নাই বতৰ নাই, ব্যৱসায় কৰি আছে, কোনোবাই দোকান দিছে, কোনোবাই ব্ৰয়লাৰ দিছে, তেওঁলোকক আমি এটা উদগনিমূলক ভাট্টা দিম, আৰু সেইটো ভাল এমাউণ্ট এটা হ'ব, নাম্বাৰ ওৱান। নাম্বাৰ টু, যোনে দি আছিল, এই মই শপত লোৱাৰ পিছত ছাডেনলি নিদিয়া হৈ গ'ল, তেওঁলোকক এই গেপটোৰ পইচাটো আমি দিম, যি বেংকক তেওঁলোকে দিবলগীয়া হ'ল ফৰ ডিফল্টিং অফ দ্য ছিষ্টেম, প্লাছ এটা উদগনি ভাট্টাও দিম। আৰু থাৰ্ড কেটেগৰীটো হ'ল যে নহয়, মোক আৰু লোন ৰেহাই দিম বুলি কৈছিল চৰকাৰে, ৰেহাই দিব লাগে, বাইদেউকেইজনী টিভিত আহি আছে নহয়, তেওঁলোকক আমি পুৰা লোনটো ঘূৰাই দিম, যে আপোনালোকৰ হৈ চৰকাৰে লোনটো ঘূৰাই দিছে, গতিকে আপোনালোকে আৰু লোনটো ঘূৰাই লওক, কিন্তু চিভিলত এজ এ এন পি এ কেটেগৰাইজেশ্যন হোৱাৰ কাৰণে, যিটো আৰু ভৱিষ্যতে হয়তো আপোনালোকক বেংকত গাড়ী মটৰ কিনোতে বা ভৱিষ্যতে বেংকৰ লগত কথা বতৰা পাতোতে বা এন আৰ এম কনকলতাৰ লোনত যিটো আপোনালোকৰ এটা ভৱিষ্যতে হয়তো চিভিলৰ স্ক'ৰ পৰ হৈ যাব, সেই কথাটো আপোনালোকে নিজে চাব, তাত আমাৰ ক'বলগীয়া নাই, আমি লোন ঘূৰাই দিম বুলি কৈছিলোঁ, আমি লোন ঘূৰাই দিলোঁ। এইটো হ'ল তিনিটা কেটেগৰি। খালি লোন ঘূৰাই দিওঁতে কোনোবাই যদি কয় চৰকাৰী কৰ্মচাৰী ঘৈণীয়েকক ঘূৰাই দিব লাগে, সেইটোতো আৰু মোক কাটিলেও মাৰিলেও মই নোৱাৰোঁ, সেইটোতো সম্ভৱো নহয়, সেইটো উচিতো নহয়। কাৰোবাৰ ঘৰত যদি বিলাসী গাড়ী এখন আছে, তেওঁক মই কিয় লোন ঘূৰাই দিম বাৰু, এইটো অপৰাধ নহয়, কাৰণ মোৰ হাততো পকেটত টকা নাই, ময়ো দুখীয়া মানুহৰ পৰা টেক্স কালেক্ট কৰিহে ঘূৰাই দিম। গতিকে আণ্ডাৰ দিজ গাইডলাইন আজি আমি এম এফ আইৰ পৰা এখন চিঠি পাই গ'লোঁ যে 12,000 কোটি টকা ইজ ৰিডিউচ টু 8,500 ক্ৰ'ৰ। গতিকে এতিয়া আমি ভৱিষ্যতৰ নিগচিয়েশ্যনটোত আমি আগুৱাই যাম, আৰু মই ভাবোঁ যে অহা দুসপ্তাহৰ ভিতৰতে কেবিনেটত আমি এইটো ক্ষেত্ৰত এটা সিদ্ধান্ত লৈ আমি ৰাইজক ঘূৰাই দিব পাৰিম। খালি মোৰ এটা অনুৰোধ যে যিসকলে লোনটো সুন্দৰ কৰি ঘূৰাই দি আছে, চলি আছে, আৰু আপোনালোকৰ কোনো কষ্ট হোৱা নাই, আপোনালোকে লোন ঘূৰাই দি থাকক, আমি আপোনালোকক ডেফিনেটলি এটা ভাল পুৰস্কাৰ কৰিম। 5 লাখ মহিলাই আজিৰ দিনত ঘূৰাই আছে, তেওঁলোক আৰু এই ঝামেলাটোত পৰাৰ প্ৰয়োজন নাই, কাৰণ কোনোবাটো নিজে নিজে লোনটো শেষ হৈছে, হয়তো মাত্ৰ আৰু 10,000ই বাকী আছে বা 20,000ই বাকী আছে, গতিকে তেওঁক আমি এটা ভাল গ্ৰান্ট এটা বা উদগনি এটা আমি দি দিম, তেতিয়া চিভিলৰ স্ক'ৰটো বেয়া নহয়, দেয়াৰ চিভিল স্ক'ৰ উইল বি মেইনটেইন। এইটো হ'ল এটা পাৰ্ট। ছেকেণ্ড পাৰ্ট, আমাৰ চৰকাৰ অহাৰ পিছত এম এফ আই এনৰ ওপৰত যিখন আইন আছিল তাক আমি বলবৎ কৰিছোঁ, গতিকে এতিয়া এগৰাকী মহিলাক 3টাতকৈ অধিক লোন দিব নোৱাৰে কোনেও, 1,25,000তকৈ বেছি কোনেও লোন দিব নোৱাৰে, আৰু বি পি এল মহিলাক লোন দিব নোৱাৰে, আৰু ঘৰলৈকে কোনো এজেণ্ট যাব নোৱাৰে। সেই আইনখনো আমি ইতিমধ্যে অসমৰ মহামান্য ৰাজ্যপালে চহী কৰি দিছে, চ' ইট হেজ বিকাম এ ল, গতিকে বহুত মহিলাৰ ভৱিষ্যতৰ দিনতো সুৰক্ষা হ'ব।